একপক্ষীয়। এই যে ব্লু টি চাৰ্ট, ব্লেক পেণ্ট, দুচকুত ছানগ্লাছ পৰিহিতা সেই ধুনীয়া ল'ৰাজন, হয় তেওঁৱেই সমীৰণ বৰুৱা যাৰ নাম। হয় তেওঁৰে প্ৰেমত পৰিছোঁ মই একপক্ষীয়ভাৱে। হাঁহিটো ভাল লাগে তেওঁৰ, দেহৰ গঠননো কি ক'ম, উফ ফিদা। কিমানজনী ছোৱালীৰ বুকুত বা প্ৰেমৰ জুই জ্বলাই ফুৰে তেওঁ। দূৰণিৰ পৰাই লাগি চাওঁ তেওঁক সদায়। ভাল লাগে তেওঁক, ভালো পাওঁ তেওঁক। মাথো দুচকুৰ ৰেটিনাত ভাহি থাকে তেওঁৰেই ছবি। কোনোবা ছোৱালীৰ ফালে বাৰু তেওঁ ঘূৰি চায় নেকি? উফ, এইটো কামৰ বাবেই যে কিমান পাইচাৰি কৰি ফুৰোঁ মই দিনৰ পিছত দিন, প্ৰতিটো দিন। কেতিয়াবা যদি কাৰোবাৰ লগত কথা পতা দেখোঁ, উফ জ্বলি যায় বুকুৰ কোনোবাখিনি। অভিমানত তেওঁৰ ওচৰত মুখ ফুলাব মন যায়, কিন্তু মোলৈ চাগে তেওঁ চকুৱেই নাযায়, চিনিয়েই নাপায় চাগে মোক তেওঁ। ইফালে মই, হেই মিষ্টাৰ সমীৰণ বৰুৱা, এবাৰতো বুজিব চেষ্টা কৰক মোক। মোৰ মনৰ অনুভূতিবোৰ কিমাননো আৰু চাম এনেদৰে দূৰণিৰ পৰাই জুমি। বৰ ভাল পাওঁ আপোনাক জানে। প্ৰথম দেখাৰ পৰাই প্ৰেমত পৰিছোঁ আপোনাৰ, একপক্ষীয়ভাৱে। কোনো অনুমতি অবিহনে আপোনাক ঠাই দিছোঁ মোৰ হৃদয়ৰ নিভৃত কোঠালিত। ক'বলৈ মন যায় চিঞৰি চিঞৰি, বহুত ভাল পাওঁ আপোনাক, কিন্তু নোৱাৰোঁ, নকওঁ। এই একপক্ষীয় প্ৰেমৰো যে এক সুকীয়া আমেজ আছে, না তাত পোৱাৰ আশা, না হেৰুৱাৰ বেদনা। মুঠতে আপোনাক ভাল পাওঁ বহুত, প্ৰিয় পুৰুষ মোৰ আপুনি। হয়তো এনেদৰেই সদায়ে চলি থাকিব মোৰ এই হৃদয়ৰ একপক্ষীয় চিঞৰবোৰ। নিশাৰ নিস্তব্ধতাত এটি এটি কবিতাৰ মালা গঠিম আপোনাৰ নামত। শিৰোনাম আপুনি, বিষয়বস্তু আপুনি, সামৰণিটো আপুনি, মুঠতে সকলোতেই আপুনি। সদায়ে থাকিব আপোনাৰ প্ৰতি মোৰ এই ভালপোৱাবোৰ, আপুনি নজনাকৈয়ে একপক্ষীয়ভাৱে।